টাইম ইটৰ দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো লৈ আহিছো। প্ৰমোদ বৰুৱে হ'ব বিটিচিৰ চিফ আৰু এই কথা ইতিমধ্যে স্পষ্টভাৱে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি জনাই আছো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ প্ৰমোদ বৰুৱে হ'ব বিটিচিৰ চিফ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত স্পষ্টভাৱে উল্লেখ কৰিছে হৰ্চ ট্ৰেডিং চলা নাই, নিকাহ হৈছে সকলো প্ৰক্ৰিয়া আৰু কাইলৈ 11 বজাত শপত ল'ব প্ৰমোদ বৰুৱে। জনাই আছো এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত হৰ্চ ট্ৰেডিঙৰ প্ৰশ্ন উত্থাপন হৈ আছিল, সাংবাদিকে বিভিন্ন প্ৰশ্ন তুলিছিল ৰঞ্জিত দাসত, বিভিন্ন ধৰণৰ আচলতে প্ৰতিক্ৰিয়া আহিছিল, শেহতীয়াকৈ আহিছে ব্ৰেকিং নিউজটো হৰ্চ ট্ৰেডিং চলা নাই, নিকাহ হৈছে সকলো প্ৰক্ৰিয়া আৰু হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে প্ৰমোদ বৰুৱে হ'ব বিটিচিৰ চিফ। হাগ্ৰামা মহিলাৰীৰ আশাত চেঁচা পানী ঢালিলে যেন দেখিবলৈ পোৱা গৈছে, ৰাজনৈতিক অংকত যেন আউল লাগিল হাগ্ৰামা মহিলাৰী, শেষ যুঁজত নামি পৰিছিল, শেষ আশাত নামি পৰিছিল বিটিচিৰ বাঘ জৰি নিজৰ দখলত ৰাখিবৰ বাবে চেষ্টা চলাইছিল হাগ্ৰামা মহিলাৰীয়ে। আমি ইতিমধ্যে দৰ্শকক জনাইছো যে স্বপ্ন যেন ভগ্ন হ'ল হাগ্ৰামা মহিলাৰী, হাগ্ৰামা মহিলাৰী যেন যি আশা আছিল সেই আশা যেন বাস্তৱত ৰূপায়িত নহ'ল। হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছে যে প্ৰমোদ বৰুৱেই বিটিচিৰ চিফ হ'ব, আৰু এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ মাধ্যমৰ আগত কোৱা কিছু মন্তব্য আছে আমাৰ হাতত, সেই মন্তব্য আগবঢ়াইছো। পদ গ্ৰহণ হ'ব, কোন কেনেকৈ যাব, কোন কোন ডিগনেটৰীক মতা হ'ব, তাৰ ওপৰতে আলোচনা আছিলে। নাই সেইবিলাক একো নাই, এইটো মানে হৰ্চ ট্ৰেডিং বুলি কিয় নাই, অলৰেডি ৰাজ্যপালে নিমন্ত্ৰণ জনালেই প্ৰমোদ বড়োক, গতিকে সেইটো আৰু ৰাজ্যপালৰ যিটো হৈ গ'ল সেইটোতো আৰু সলনি নহয়, ব্যক্তিৰ কথা মোক লগত আলোচনা নকৰিব। এইটো চাওক, এইটো নজৰবন্দীয়ে কওক কিবা কওক, ইলেকশ্যনৰ পিছত মানুহ তেনেকেই থাকে, গোটেই পৃথিৱীতে যিমান চৰকাৰ হয় তেনেকেই হয়, এইটোত কোনো নতুনত্ব একো নাই। এইবিলাক নাপায়, ৰাইজে যি মেণ্ডেট দিলে বি পি এফৰ সদস্য বি পি এফৰ লগত থাকক, ইউ পি পি এলৰ ইউ পি পি এলৰ লগত, বিজেপিৰ লগত বিজেপিৰ, এইবিলাক ইমান হৰ্চ ট্ৰেডিং টৰ্চ ট্ৰেডিং ইমান সহজ কথা নহয়, আৰু এইবিলাক মানুহে চেষ্টা নকৰাই ভাল, ইমান আৰু ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সন্মুখত হৰ্চ ট্ৰেডিং হ'ব এইবিলাক ভবাও ভুল, আৰু এইবিলাক কৰা সেইবিলাক মানে এইবিলাক চিন্তাৰ দূৰত, গতিকে এইবিলাক চিন্তা কৰিব নালাগে। চাওক, ব্যক্তিৰ কথা ক'ব নালাগে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটত এই নতুন ব্যৱস্থাটোক আশীৰ্বাদ কৰিলে, অমিত শ্বাহে আশীৰ্বাদ কৰিলে, অসমৰ মুখ্যমন্ত্ৰী আশীৰ্বাদ কৰিলে, তাৰপিছত আৰু এইটো এইটো আৰু অহাকালি 11টা ৰোড হ'বই আৰু যিয়ে নহওক কিয়। আৰু এয়া আছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ মন্তব্য। আমি শুনাইছো যে যিহেতু আলোচনা কৰিছিল ৰাতিপুৱাৰ ভাগৰ পৰাই ইয়াত আলোচনা হৈছিল, আৰু যিহেতু ইয়াত বহুত কেইগৰাকী ব্যক্তি উপস্থিত আছিল, প্ৰমোদ ডাঙৰীয়া আছে, আমি তেওঁৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। আজি আপুনি পুৱা 8 বজাতে আহিছে হোটেল লিলিৰ পৰা, সেই 8 বজাত আহি উপস্থিত হৈছে আৰু প্ৰায় 1.5 ঘণ্টা সময় ধৰি কেনেকুৱা ধৰণৰ বৈঠক আপোনালোকৰ অনুষ্ঠিত হ'ল? বিভিন্ন ইছ্যুজবিলাক লৈ পেলাই আমি আলোচনা কৰি আছো, কাৰণ চৰকাৰ গঠন কৰিবলৈ গৈ আছো আৰু ইমান বছৰে আমাৰ বি টি আৰ অঞ্চল বিভিন্ন সমস্যা জৰ্জৰিত হৈ আছে, তো সেই সমস্যাবিলাক আমি সমাধান কৰিব লাগিব। চৰকাৰ গঠন কৰাটো ডাঙৰ কথা নহয়, ডাঙৰ কথাটো হৈছে তাত থকা জাতি জনগোষ্ঠীক লৈ আগবাঢ়ি যোৱা সমস্যাবিলাক সমাধান কৰা, গতিকে যোৱা সময়ত যিটো ছিষ্টেম সেইটো বহুত কৰাপ্ট হৈ গৈছে, কোনো এটা বস্তু ঠিকমতে চলা নাই, গতিকে এতিয়া চৰকাৰত বহাৰ পিছত লগে লগে কাম কৰিব লাগিব, গতিকে গোটেইখিনি কামখিনি কৰাৰ কাৰণে আমি কিছুমান চৰ্চা কৰি আছোঁ। এইবিলাকতো থাকেই মানে, কিন্তু আমি ইমান মাইণ্ড কৰা নাই এইটো, নাই হাগ্ৰামা বুলি কিনিব পাৰে, কিন্তু সদস্যসকলেও বুজি পাব লাগিব তাৰ সমষ্টিৰ ৰাইজে কিহৰ কাৰণে ভোট দিছে। এতিয়া বি পি এফৰ কোনোবা যদি আমাৰ তাত গুচি আহে
তো তার রাইজে তেখেতক ভোট দিছে আমার এগেনস্টত। আমার যদি কোনোবা বি পি এফত গুচি যায় হর্স ট্রেডিং হয়, তেখেতক সেই রাইজর মেন্ডেটটো দিছে বি পি এফর এগেনস্টত। গতিকে সেই মেম্বারসকলে রাইজর কথা ভাবিব লাগিব, যদি সেইটো বাদ দি যদি কোনোবা উল্টা পুল্টা ডিসিশন লয় তার উত্তরটো রাইজে দিব। আমাক নজরবন্দী কৰি ৰখা, আমিতো ঘূৰি আছো, কালিও আপুনি দেখিছে আজিও দেখিছে আমি কামে কৰি আছো। দাবী কৰাটোতো সকলো দাবী কৰিব পাৰে, কিন্তু বাস্তৱটোহে চাব লাগিব। আৰু আমি গোবিন্দ বসুমতাৰী ডাঙৰীয়াৰ পৰা আমি কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু বহু সময় ধৰি বৈঠক চলি আছিলে আৰু কিহৰ ওপৰত আলোচনা। আমি নতুন চৰকাৰ গঠন কৰি গৈ আছো আৰু ইয়াত এটা ছিংগল পাৰ্টি নহয়, যিহেতু আমি সন্মিলিত চৰকাৰ এটা গঠন কৰাৰ কৰিছোঁ, সেইকাৰণে যিহেতু বিজেপিৰ নেতৃবৃন্দ ইয়াতে আছে, তেখেতসকলৰ আমি আলোচনা কৰিছোঁ কেনেকৈ কৰিলে চৰকাৰ ভাল হ'ব, কেনেকৈ চৰকাৰ গঠন কৰিলে আমাৰ সুস্থিৰ আৰু জনসাধাৰণৰ সমস্যাসমূহ বুজি সমাধান কৰিব পৰা তেনেকুৱা ক্ষমতাসম্পন্ন চৰকাৰ হ'ব, সেই বিষয়ে আমি আলোচনা কৰিছোঁ। হৰ্চ ট্ৰেডিঙৰ প্ৰসংগ আজি অপপ্ৰচাৰ হৈ আছে, কিন্তু ইউ পি পি এলৰ পৰা যিখিনি সদস্য নিৰ্বাচিত হৈছে তেওঁলোক কোনোদিন বিক্ৰী নাযায়। কিন্তু ডাঙৰীয়া এটা এটা কথা ক'ব লাগিব, যিহেতু আপোনালোকে কৈছে কোনো হৰ্চ ট্ৰেডিঙৰ প্ৰসংগ উঠা নাই, কিন্তু যদি হৰ্চ ট্ৰেডিঙৰ প্ৰসংগ উঠাই নাই, আপোনালোকে নিৰ্বাচিত পাৰিষদসকলক কিহৰ কাৰণে নজৰবন্দী কৰি নজৰবন্দী কৰি ৰখা নাই? আমি ইয়াত ইয়াত যিহেতু আমি বিভিন্ন যিহেতু আমি তিনিটা ৰাজনৈতিক দল একেলগে চৰকাৰ গঠন কৰিম, জি এছ পি, বিজেপি আৰু ইউ পি পি এল, সেইকাৰণে আমি গোটেইখিনিক কেনেকুৱা ধৰণৰ চৰকাৰ গঠন কৰিব লগা হ'ব সেই বিষয়ে আলোচনা কৰিবৰ কাৰণে ইয়াত ৰাখিছোঁ। আৰু সেইটো এদিন দুদিনত নহয়, চাৰি পাঁচদিনমান আমি একেলগে আলোচনা কৰোঁ, যেতিয়ালৈকে আমাৰ চৰকাৰ সম্পূৰ্ণৰূপে কিবা নহয় তেতিয়ালৈকে আমি ইয়াতে থাকিম, চবেই একেলগে থাকিম। হিমন্ত বিশ্ব শর্মার সেই স্পষ্ট মন্তব্য, লগতে প্রমোদ বড়ো, গোবিন্দ বসুমতারী সংবাদ মাধ্যমের আগে স্পষ্টভাবে উল্লেখ করেছে কাইলৈ শপথ গ্রহণ অনুষ্ঠিত হব 11 বজাত, আর তাতেই শপত ল'ব প্ৰমোদ বড়োৱে, যিহেতু বিটিচিৰ চিফ হিচাপে তেওঁকে নিৰ্বাচন কৰা হৈছে। বিটিচিৰ চিফ হ'ব প্ৰমোদ বড়ো। এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শকক দি আছোঁ, হৰ্চ ট্ৰেডিং চলা নাই, সম্পূৰ্ণ নিকা পদ্ধতিৰে আচলতে এই কামসমূহ সম্পন্ন হৈছে বুলি উল্লেখ কৰিছে সংবাদ মাধ্যমৰ আগত হিমন্ত বিশ্ব শৰ্মাই। কাইলৈ পুৱা 11 বজাত শপত গ্ৰহণ অনুষ্ঠিত হ'ব। বিটিচি নিৰ্বাচনৰ যুঁজখন যথেষ্ট আকৰ্ষণীয় হৈ আছে আৰু শেষ আশা পুহি ৰাখিছিল হাগ্ৰামা মহিলাৰীয়ে, যেটো দেখিবলৈ পোৱা গ'ল বি পি এফৰ যেতিয়া লগ এৰিছিল বিজেপি, আৰু তাৰ পাছত বিজেপি যেতিয়া ইউ পি পি এল আৰু জি এছ পিৰ সৈতে মিত্ৰতা কৰিলে, আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছিল বিটিচিৰ বাগজৰি নিজৰ হাতত ধৰি ৰখাৰ বাবে শেষবাৰৰ বাবে চেষ্টা চলাইছিল হাগ্ৰামা মহিলাৰীয়ে, কিন্তু সেই আশা আশা হৈয়ে থাকিল, সপোন সপোন হৈ থাকিল হাগ্ৰামা মহিলাৰীৰ। আমি জনাই আছোঁ এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ, সংবাদ মাধ্যমৰ আগত স্পষ্টভাৱে ক'লে হিমন্ত বিশ্ব শৰ্মাই যে প্ৰমোদ বড়োৱে হ'ব বিটিচিৰ চিফ। কোন কোন ডিগনেটৰীক মতা হ'ব তাৰ ওপৰতে আলোচনা আছিল, নাই সেইবিলাক একো নাই। এইটো মানে হৰ্চ ট্ৰেডিং বুলি কিয় নাই, অলৰেডি ৰাজ্যপালে নিমন্ত্ৰণ জনালেই প্ৰমোদ বড়োক, গতিকে সেইটো আৰু ৰাজ্যপালৰ যিটো হৈ গ'ল সেইটোতো আৰু সলনি নহয়, ব্যক্তিৰ কথা মোক লগত আলোচনা নকৰিব। এইটো চাওক, এইটো নজৰবন্দীয়ে কওক কিবা কওক, ইলেকশ্যনৰ পিছত মানুহ তেনেকেই থাকে, গোটেই পৃথিৱীতে যিমান চৰকাৰ হয় তেনেকেই হয়, এইটোত কোনো নতুনত্ব একো নাই। এইবিলাক নাপায় ৰাইজে যি মেণ্ডেট দিলে, বি পি এফৰ সদস্য বি পি এফৰ লগত থাকক, ইউ পি পি এলৰ ইউ পি পি এলৰ লগত, বিজেপিৰ লগত বিজেপিৰ, এইবিলাক ইমান হৰ্চ ট্ৰেডিং টৰ্চ ট্ৰেডিং ইমান সহজ কথা নহয়, আৰু এইবিলাক মানুহে চেষ্টা নকৰাই ভাল। ইমান আৰু ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সন্মুখত হৰ্চ ট্ৰেডিং হ'ব সেইবিলাক ভবাও ভুল, আৰু এইবিলাক কৰা সেইবিলাক মানে এইবিলাক চিন্তাৰ দূৰত, গতিকে সেইবিলাক চিন্তা কৰিব নালাগে। চাওক, ব্যক্তিৰ কথা ক'ব নালাগে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটত এই নতুন ব্যৱস্থাটোক আশীৰ্বাদ কৰিলে, অমিত শ্বাহে আশীৰ্বাদ কৰিলে, অসমৰ মুখ্যমন্ত্ৰী আশীৰ্বাদ কৰিলে, তাৰপিছত আৰু এইটো আৰু অহাকালি 11টা ৰ'দ হ'বই আৰু।
আৰু এয়া হৈছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে ৰাজ্যপালে ইতিমধ্যে অনুমতি দিছে অনুমোদন জনাইছে যেতিয়া কাইলৈ 11 বজাত দিনৰ 11 বজাত এই শপথ গ্ৰহণ অনুষ্ঠিত হ'ব আৰু বিটিচিৰ চিফ হ'ব প্ৰমোদ বড়ো হৰ্চ ছেডিং চলা নাই নিকা হৈছে সকলো প্ৰক্ৰিয়া এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ আৰু আনফালে সাংবাদিকে সোধা প্ৰশ্নত প্ৰমোদ বড়োৱেও কিছু মন্তব্য প্ৰদান কৰিছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি এই মুহূৰ্তত প্ৰমোদ বড়োৰ ভাষ্য দৰ্শকক শুনাবলৈ চেষ্টা কৰিম বিভিন্ন ইস্যুসবিলাক লৈ পেলাই আমি আলোচনা করে আসো কারণ সরকার গঠন করবলে গই আসো আর ইমান বছরে আমার বিটিআর অঞ্চল বিভিন্ন সমস্যা জর্জরিত হয়ে আছে তো সেই সমস্যাবিল আমি সমাধান করব লাগিব সরকার গঠন করা ডাঙর কথা নয় ডাঙর কথা তো হয়েছে তাত থাকা জাতি জনগোষ্ঠীক লয় আগবাড়ি যাওয়া সমস্যাবিল সমাধান করা গতি যা সময়ত যেটু সিস্টেম সেটা বহুত করাপ্ট হয়ে গেছে কোনো একটা বস্তু ঠিকমতে চলা নাই গতি এটা সরকারত বহার পিছত লগে লগে কাম করিব লাগিব গতি গতিখিনি কামখিনি করার কারণে আমি কিছুমান চর্চা করে আসো এইবিলাক তো থাকেই মানে কিন্তু আমি ইমান মাইন্ড করা নাই তো হাগ্রামা বলে কিনিব পারে কিন্তু সদস্য সকলে বুঝি পাব লাগিব তার সমষ্টির রাইজে কিহর কারণে ভোট দিছে এটা বিপিএফর কোনবা যদি আমার তাত গুছি আহে তো তার রাইজে তেখেতক ভোট দিছে আমার এগেনস্টত আমার যদি কোনবা বিপিএফত গুছি যায় হর্স ট্রেডিং হয় তেখেতক সেই রাইজর ম্যান্ডেট দিছে বিপিএফর এগেনস্টত গতি সেই মেম্বার সকলে রাইজর কথা ভাবিব লাগিব যদি হিটু বাদ দিয়ে যদি কোনবা উল্টা পুল্টা ডিসিশন লয় তার উত্তরটা রাইজে দিব আমাক নজরবন্দি করে রাখা আমি তো ঘুরি আছো কালিও আপনি দেখিছে আজিও দেখিছে আমি কামে করে আছো দাবি করা তো সকলে দাবি করব পারে কিন্তু বাস্তবটহে চাব লাগিব আৰু এয়া প্ৰমোদ বড়োৰ ভাষ্য আমি দৰ্শকক শুনালো আচলতে সততে এনেধৰণৰ প্ৰশ্ন উত্থাপন হ'বই হৰ্চ ট্ৰেডিঙৰ আশ্ৰয় লৈছে নেকি এনেধৰণৰ প্ৰশ্ন আচলতে উত্থাপন হৈ আছে যিটো কালি দেখিবলৈ পোৱা গৈছিল হোটেল লিলিত নজৰবন্দী কৰি ৰখা হৈছিল বিজেপি আৰু ইউ পি পি এলৰ নৱনিৰ্বাচিত পৰিষদৰ সদস্যসকলক সাংবাদিকক প্ৰৱেশত বাধা আৰোপ কৰা হৈছিল আৰু লগতে কোনো বাহিৰা লোকক আচলতে প্ৰৱেশ কৰিবলৈ দিয়া নাছিল হোটেল লিলিৰ দৃশ্য আমি সমান্তৰালকৈ দেখুৱাইছোঁ নিশা বহু পৰলৈকে বৈঠকত মিলিত হৈছিল হিমন্ত বিশ্ব শৰ্মা গোবিন্দ বসুমতাৰী প্ৰমোদ বড়ো গোপন বৈঠকত মিলিত হৈছিল আৰু তাৰ পাছত ঘনে ঘনে বিভিন্ন প্ৰশ্ন আচলতে উত্থাপন হৈছিল হৰ্চ ট্ৰেডিঙৰ আশ্ৰয় ল'ব পাৰে নেকি এনেধৰণৰ প্ৰশ্ন সন্মুখলৈ আহিছিল আৰু আজি সকলোখিনি কথা নিশ্চিত কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰমোদ বড়ো গোবিন্দ বসুমতাৰী একেমুখে কৈছে যে হৰ্চ ট্ৰেডিং হোৱা নাই সম্পূৰ্ণ নিকা প্ৰক্ৰিয়াৰে আচলতে সম্পন্ন হৈছে আৰু বিটিচিৰ চিফ হ'ব এইবাৰ প্ৰমোদ বড়ো হাগ্রামা মহিলার যথেষ্ট আশা আছিল আসলে বিটিসির বাক জড়ি নিজের হাতের মুঠিত ধরে রখার বাবে কিন্তু সেই আশা যে আশা হয়ে থাকিল হাগ্রামা মহিলারির এফালে হাগ্রামা মহিলারিয়ে দাবি করে আসছিল যে বিটিসি দখলতে থাকিব কিন্তু আনফালে দেখবলে পয়া গেল আজি পুয়ার ভাগত রঞ্জিত দাসর বাসগৃহ যে রুদ্রদার বৈঠক অনুষ্ঠিত হয়েছিল সেই বৈঠকের অন্তত স্পষ্টক উল্লেখ করেছে হিমন্ত বিশ্ব শর্মায় যে এবার বিটিসি চিফ হব প্রমোদ বড়ো আর কাইলৈ দিনের 11 বজাত শপথ গ্রহণ অনুষ্ঠিত হব আর তাতে শপথ লব আর রাজ্যপালে ইতিমধ্যে অনুমোদন জানিয়েছে।